পিলোবাড়ি ড্রাগসক কেন্দ্র করে মহিলার আত্মহত্যা রাইজে পাঁচজন ড্রাগস সেবনকারীক সমজালে আরক্ষী কিমান অসহ্যকর জীবন হলে এগৰাকী মানুহে আত্মহত্যা করব পারে যদিও বা আত্মহত্যার কাপড় খালি তিনিচুকীয়া জেলার পিলোবাড়ি নাজিরা টিং বহুমুখী উন্নয়ন সংঘৰ সদস্যসকলে গোপন খবরের ভিত্তিত আমগুড়ি গাঁৱৰ দেবেন মৰাণৰ ঘৰত অভিযান চলাই ড্ৰাগছসহ পাঁচজনকৈ যুৱকক ড্ৰাগছ সেৱন কৰি থকাৰ সময়ত হাতে লুটে ধৰি আৰক্ষীক চমজাই দিয়ে ধৃত যুৱককেইজন পিলোবাড়ী অঞ্চলৰ পথাৰ গাঁৱৰ পুনাকান্ত মৰাণ কাটিজান গাঁৱৰ শৰীফ মৰাণ আমগুড়ি গাঁৱৰ অৰুণ মৰাণ আৰু ৰুবুল মৰাণ নাজিৰাটিং গাঁৱৰ গহীন মৰাণ তাৎপৰ্যপূৰ্ণ কথা হ'ল ধৃত অৰুণ মৰাণৰ পত্নী অৰুমাই মৰাণে নিজ স্বামীয়ে ড্ৰাগছ সেৱন কৰাৰ কথা গম পাই বিষ পান কৰে স্থানীয় ৰাইজে ততাতৈয়াকে অৰুমাই মৰাণক তিনিচুকীয়া অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও আজি ৰাতিপুৱা ভাগত মৃত বুলি ঘোষণা কৰে চিকিৎসকে উল্লেখযোগ্য যে ৰাইজ তথা গাঁওৰক্ষী বাহিনীৰ সন্মুখত যুৱককেইজনে আমগুৰি গাঁৱৰ দেৱ মৰাণ আমগুৰি মাজগাঁৱৰ নেত্ৰ বুঢ়াটুকী আমগুৰি গাঁৱৰ আনন্দ বৰা পিলোবাড়ী ৰবৰগুৰি সোণোৱাল গাঁৱৰ হৰেণ সোণোৱাল ৰোমাই গাভৰুৰ বিতুপন দহোতীয়া আৰু ৰজনী পথৰ চক্ৰেশ্বৰ মৰাণে পিলোবাড়ী অঞ্চলত দীৰ্ঘদিন ধৰি ড্ৰাগছৰ বেহা চলাই থকা বুলি স্বীকাৰ কৰে যুৱক সংঘই আৰক্ষীক এজাহাৰৰ লগতে ব্যৱসায়ীসকলৰ নাম উল্লেখ কৰি আবেদন জনাইছিল যদিও এই পৰ্যন্তলৈকে আৰক্ষীক গ্ৰেপ্তাৰ নকৰাত আচৰিত হৈছে স্থানীয় লোকসকল যোৱাকালি আমাৰ ইয়াত এটা ঘটনা ঘটি গ'ল সেই ঘটনাটো আচলতে নাজিৰাটিং বহুমুখী উন্নয়ন সংঘই আগৰ পৰাই মানে ড্ৰাগছ বিৰোধী অভিযান এটা এনেই হেৰি এটা চলাই আছিলে এতিয়া কালি পটককৈ ঘটনাটো হৈ গ'ল সংঘৰ ল'ৰাখিনিয়ে গম পালে ওচৰতে স্থানীয় এঘৰত মানে ড্ৰাগছ সেৱন কৰি আছিলে কেইজনমান ল'ৰাই ড্ৰাগছ সেৱন কৰি থকাৰ পাছত সিহঁতে আহি কিনে পিছা কৰি আহি কিনে পালেহি জেগাত স্পটত সিহঁতে ড্ৰাগছ পালে আৰু চাৰিজন ল'ৰাই পাঁচজনমান ল'ৰাই তাত ড্ৰাগছ সেৱন কৰি আছিলে হাতেলুটে ধৰা পৰিলে তাৰপিছত সিহঁতক ধৰি কিনে স্থানীয় VDPক খবৰ দিলে VDPক খবৰ দিয়াৰ পাছত VDP আহিলে VDPয়ে প্ৰশাসনক কথাটো অৱগত কৰিলে আৰু প্ৰশাসনে সেই যুৱককেইজনক এৰেষ্ট কৰি কিনে থানালৈ লৈ গ'ল তাৰপাছতে পৰৱৰ্তী পৰ্যায়ত কি নাম হৈছিলে অৰুণমান অৰুণমাই অৰুণজ্যোতি মৰাণৰ পত্নী অৰুমাই মৰাণে ঘৰলৈ দৌৰি আহি পেলাই পয়জন খাই দিলে তাৰপিছত তাইৰ আজি ৰাতিপুৱা ভাগত ডেড হ'ল বুলি আমি গম পালোঁ ডিব্ৰুগড় মেডিকেলত তাৰপিছতে ঘটনাটো বৰ বেয়া এটা পৰ্যায়লৈ আমাৰ ইয়ালৈ গৈছে গতি কৰিছে আমাৰ গাঁওখন মানে এটা ড্ৰাগছৰ এটা একদম বৰ এটা বেয়া প্ৰভাৱ পৰিছে আমি বাৰম্বাৰ ফিলোবাড়ী থানাত জনাই থকা হৈছে কালি দিনটোতো আমি জনাইছোঁ আমাক দীঘলীয়া এখন তালিকা দিছে ড্ৰাগছ ব্যৱসায়ী এখন দীঘলীয়া তালিকা দিছে এতিয়া ভৱিষ্যতে সেই তালিকাখনৰ ভিত্তিত ফিলোবাড়ী থানাৰ OCয়ে সেইসকল ব্যক্তিক এৰেষ্ট কৰে নে নকৰে সেইটো আমাৰ লক্ষণীয় বিষয় হ'ব আৰু অনাগত ভৱিষ্যত যাতে এনেকুৱা ধৰণৰ ঘটনা দুনাই নঘটে সেইটো আমি বিচাৰিছোঁ স্থানীয় প্ৰশাসনে উদ্যোগ লওক আৰু গাঁৱৰ ৰাইজে উদ্যোগ লওক গাঁৱৰ যুৱ সংঘ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে উদ্যোগ লৈ পেলাই আমাৰ ইয়াত যাতে ড্ৰাগছমুক্ত এখন সমাজ গঢ় দিব পাৰোঁ তাৰ বাবে যাতে চেষ্টা কৰে এইখিনি আমি আজি হৰমাই মৰাণৰ পৰিয়ালবৰ্গ হয় আমি আৰু মই স্থানীয় বহুমুখী উন্নয়ন সংঘৰ লগতে সভাপতিও হয় আমি সভাপতি হিচাপেও আৰু হৰমাই